ছাত্র ছাত্রীসকল তোমালোকে সমনীয়াৰ লগত হাতৰ সুধা সুধি নিশ্চয় কৰিছা আজি মই তোমালোকক এটা হাতৰ সুধিম কিন্তু এই হাতৰ তোমালোকে সুধা হাতৰতকৈ অলপ বেলেগ হ'ব সাজু আছানে ৰবিৰ হাতত যিমান মাৰ্বল যোগ কৰা তাত আৰু পাঁচ মাৰ্বল তেহে পাবা এক ডজন কোৱাচোন ৰবিৰ হাতত কিমানটা মাৰ্বল আছে পালানে উত্তৰটো ভাবি হয় উত্তৰটো হ'ব সাত তোমালোকে নিশ্চয় উত্তৰটো ভাবিবলৈ যাওঁতে পাঁচৰ লগত এটা এটাকৈ সংখ্যাবোৰ যোগ কৰি ভাবি গৈছা নহয়নে এইটো সাঁথৰৰ ক্ষেত্ৰত তেনেকৈয়ে তোমালোকে উত্তৰটো উলিয়াব পাৰিলা কিন্তু যদি সাঁথৰটো অলপ কঠিন হয় তেন্তে ধৰা হওক ৰমেনৰ দেউতাকৰ বয়স ৰমেনৰ বয়সৰ চাৰি গুণ পাঁচ বছৰৰ পিছত দেউতাকৰ বয়স ৰমেনৰ বয়সৰ তিনি গুণ হ'লে ৰমেনৰ বয়স কিমান হ'ব এনেবিলাক সাঁথৰৰ উত্তৰ নিশ্চয় তোমালোকে মুখত উলিয়াবলৈ জটিল হ'ব সেয়ে এনে জটিল সাঁথৰ বা প্ৰশ্নবোৰৰ ক্ষেত্ৰত আমি এক বিশেষ ৰাশি বা চলক ব্যৱহাৰ কৰোঁ প্ৰথমটো সাঁথৰৰ ক্ষেত্ৰত যদি আমি তেনেধৰণৰ বিশেষ চলক ব্যৱহাৰ কৰোঁ ধৰা হওক এক্স ব্যৱহাৰ কৰোঁ তেতিয়া সেই ৰাশিটো আমি প্ৰকাশ কৰিব পাৰিম এনেদৰে এক্স প্লাছ ফাইভ ইকুৱেল টু টুৱেল্ভ এই গোটেই ৰাশিটোক আমি সমীকৰণ বুলি কওঁ অৰ্থাৎ বীজগণিতীয় ৰাশি ব্যৱহাৰ কৰি কোনো সংখ্যা বা চলকৰ লগত সমতুল কৰা উক্তিবোৰকেই আমি সমীকৰণ বুলি কওঁ এই সমীকৰণবোৰলৈ মন কৰিলে দেখা পাবা ইয়াৰ দুফালে দুটা পক্ষ থাকে ক্ৰমে বাওঁপক্ষ আৰু সোঁপক্ষ আৰু মাজত এডাল সমান চিহ্নই দুয়োটা পক্ষকে সমতুল কৰি ৰাখে সেই সমীকৰণবোৰক আমি তুলাচনীৰ লগতো তুলনা কৰিব পাৰোঁ সমীকৰণত থকা অজ্ঞাত ৰাশি বা চলকটোৰ যিটো মানৰ বাবে সেই সমীকৰণটো সমতুল হয় বা সিদ্ধ হয় সেই মানটোকে সমীকৰণটোৰ সমাধান বুলি কওঁ এক্স প্লাছ ফাইভ ইকুৱেল টু টুৱেল্ভ সমীকৰণটোৰ ক্ষেত্ৰত এক্স ইকুৱেল টু ছেভেন হ'ব সমীকৰণটোৰ সমাধান সমীকৰণ সমাধান কৰাটো আমি শিকাৰ আগতেই শিকিব লাগিব উক্তিৰ পৰা সমীকৰণ বা সমীকৰণৰ পৰা উক্তি কেনেকৈ গঠন কৰিব পাৰোঁ প্ৰথমে চাওঁ উক্তিৰ পৰা সমীকৰণ এটা সংখ্যাৰ ছগুণৰ লগত পাঁচ যোগ কৰিলে পঁয়ত্ৰিছ পোৱা যায় মন কৰা এটা সংখ্যা সংখ্যাটো কি আমি নাজানো বা আমাক কোৱা নাই তাৰ ছগুণৰ লগত পাঁচ যোগ কৰিম অৰ্থাৎ নজনা সংখ্যাটো পূৰণ ছয় যোগ পাঁচ কিহৰ সৈতে সমান হ'ব পঁয়ত্ৰিছৰ সৈতে সেই নজনা সংখ্যা বা নিৰ্ণয় কৰিবলগীয়া সংখ্যাটোৰ ঠাইত যদি এটা চলক ব্যৱহাৰ কৰোঁ তেতিয়াই ই হৈ পৰিব আমি গঠন কৰিবলগীয়া সমীকৰণটো অৰ্থাৎ ছিক্স এক্স প্লাছ ফাইভ ইকুৱেল টু থাৰ্টি ফাইভ আন এটা উদাহৰণ চাওঁ ৰুণু জুনু আৰু মুনুৰ বয়সৰ সমষ্টি বাইছ বছৰ ৰুণু জুনুতকৈ এক বছৰ সৰু মুনু জুনুতকৈ দুই বছৰ ডাঙৰ জুনুৰ বয়সেৰে সমীকৰণ গঠন কৰা ইয়াত আমাৰ বাবে অজ্ঞাত ৰাশি কোনটো কোৱাচোন ৰুণুৰ বয়স দিয়া আছে জুনুতকৈ এক বছৰ সৰু মুনুৰ বয়সো দিয়া আছে জুনুতকৈ দুই বছৰ ডাঙৰ গতিকে আমাক দিয়া নাই কাৰ বয়স জুনুৰ বয়স গতিকে জুনুৰ বয়স আমি এক্স বছৰ বুলি ধৰি ল'ম এতেকে ৰুণুৰ বয়স হ'ব জুনুতকৈ এক বছৰ সৰু যিহেতু জুনুৰ বয়স এক্স বছৰ ধৰি লৈছোঁ গতিকে ৰুণুৰ বয়স হ'ব এক্স মাইনাছ ওৱান বছৰ তেনেদৰে মুনুৰ বয়স হ'ব এক্স প্লাছ টু বছৰ এতিয়া প্ৰশ্নমতে কি আছে তিনিৰে বয়সৰ সমষ্টি বাইছ বছৰ এতেকে ৰুণুৰ বয়স এক্স মাইনাছ ওৱান প্লাছ জুনুৰ বয়স এক্স প্লাছ মুনুৰ বয়স এক্স প্লাছ টু ইকুৱেল টু টুৱেণ্টি টু এতিয়া আহোঁ সমীকৰণৰ পৰা উক্তি কেনেকৈ গঠন কৰিব পাৰি এটা সমীকৰণ ধৰি লওঁ থ্ৰী এক্স মাইনাছ ফ'ৰ ইকুৱেল টু ফাইভ এক্সৰ লগত কি পূৰণ হৈ আছে তিনি আৰু তাৰ পৰা চাৰি বিয়োগ কৰি পাইছে পাঁচ গতিকে আমি ক'ম এক্সৰ তিনি গুণৰ পৰা চাৰি বিয়োগ কৰিলে পাঁচৰ সৈতে সমান হ'ব আন এটা সমীকৰণ চেষ্টা কৰোঁ ফাইভ ৱাই প্লাছ ছেভেন ইকুৱেল টু টুৱেণ্টি টু
y লগত 5 পূৰণ হৈ আছে গটিকে কম y 5 গুণ তাৰ লগত 7 যোগ হৈছে আৰু যোগ হৈ কাৰ হৈতে সমান হৈছে 22 ৰ হৈতে অৰ্থাৎ y 5 গুণৰ লগত 7 যোগ কৰিলে 22 ৰ হৈতে সমান হ'ব দেখিলা সমীকৰণৰ পৰা উক্তি গঠন কৰাটো কিমান সহজ 5y plus 7 equal to 22 সমীকৰণটোক আমি এনেদৰেও ক'ব নোৱাৰোনে মোৰ হাতত যিমানটা কলম আছে তাক 5 গুণ কৰি আৰু 7টা যোগ দিলে মুঠ 22টা কলম হ'ব ইয়াৰ পিছত অনুশীলনীত থকা উক্তিবোৰ কিমান সুন্দৰকৈ তোমালোকে বনাব পাৰিলা মোক কিন্তু জনাব লাগিব আমি আজি এই সমলটোত কি শিকিলো সমীকৰণ কি ইয়াৰ গঠন কেনেকুৱা উক্তিৰ পৰা সমীকৰণ কেনেকৈ গঠন কৰে আৰু সমীকৰণৰ পৰা উক্তি কেনেকৈ গঠন কৰে ধন্যবাদ